ঐ তই মোক কিয় বুজি নাপাৱ? কিয়? কি বুজা নাই মই? মই তোক ভাল পাওঁ আৰু তই তই সদায় মোৰ পৰা আঁতৰি থাক। তই কিয় বুজি নাপাৱ কচোন? চা, তই মোৰ পৰা আঁতৰি থাকিলেই সুখী হবি। তই কিয় বুজি নাপাৱ? তোৰ লগত মই হেপ্পী থাকোঁ আৰু তই নিজেও জান মই তোৰ লগত থাকিলে সকলো পাহৰি থাকোঁ। তোৰ লগত স্পেণ্ড কৰা সকলোখিনি টাইম মই কেতিয়াও পাহৰিব নোৱাৰোঁ। মই তোক বিচাৰোঁ সদায়ৰ কাৰণে এজ এ লাইফ পাৰ্টনাৰ। অহ প্লিজ। চা, তোৰ আৰু মোৰ ৰিলেশ্যনশ্বিপটো তহঁতৰ ঘৰৰ মানুহে কেতিয়াও একচেপ্ট নকৰে। আৰু তইয়োতো ভালদৰে জান ন, না মোৰ চাকৰি আছে না মোৰ টকা পইচা আছে। আৰু মইতো দেখিবলৈও বেয়া, তোক লগৰবোৰে হাঁহিব। আৰে প্লিজ ইয়াৰ, বেলেগৰ কথা বাদ দে না, কোনে কি ভাবে সেইবোৰ বাদ দে। আৰু চা, ভালপোৱা কোনো টকা পইচা ধনী দুখীয়া চেহেৰা চাই নহয়, ভালপোৱা নিজে নিজে হৈ যায়। মোৰ কাৰণে ভালপোৱাৰ আন এটা নামেই হৈছে তই। প্লিজ ইয়াৰ, ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। মোক অকণমান বুজিছা তই? বহুত ভাল পাওঁ তোক, বহুত বেছি। কিন্তু তই অকণমানো বুজিবলৈ চেষ্টাই নকৰ। প্লিজ, নোৱাৰোঁ তোৰ অবিহনে থাকিবলৈ, নোৱাৰোঁ তোৰ অবিহনে আন কাৰোবাৰ সৈতে সুখী হ'বলৈ। তইতো বিচাৰ ন মই সুখী থকাটো, প্লিজ আৰু আহি যা মোৰ লাইফত, প্লিজ। কিয়? তই মোক ইমান বেছি ভাল পাৱনে? এবাৰ অনুভৱ কৰিছা তই? তোক বুজাবলৈ মোৰ তাত একো শব্দই নাই। তোক কেনেকৈ বুজাওঁ, কেনেকৈ প্ৰকাশ কৰোঁ মই? কিন্তু এটা কথাই জানো, তোৰ অবিহনে নোৱাৰোঁ। বহুত ভাল পাই পেলাইছোঁ তোক, বিশ্বাস কৰ মোক। ঐ, আৰু একো নকবি। মই সহ্য কৰিব নোৱাৰিম। মোৰ চকুৰ পানী ওলাই আহিব। ময়ো নোৱাৰো মোৰ মনৰ কথাবোৰ লুকুৱাই ৰাখিবলৈ। ময়ো তোক বহুত বেছি ভাল পাওঁ। তই কেতিয়াও মোক এৰি নাযাবি দেই। সদায় সদায় এনেদৰে কাষত সাহস হৈ থাকিবি। লাভ ইউ। লাভ ইউ টু পাগল। এইখিনি কথা ক'বলৈ ইমান ভাবিব লাগেনে? সদায় থাকিবি মোৰ লগত, মোক এৰি নাযাবি আৰু। বহুত কষ্ট পাওঁ, বহুত কষ্ট পাওঁ। কেতিয়াও নাযাবি মোক এৰি। यूं ही तड़पाना तू मुझको, जाने दे इन सांसों में बस जा तू। चांद रे आजा दिल की ज़मीं